আজি এই ভিডিওটোত জানিব পাৰিব ৱেষ্ট বেংগলৰ সবতকৈ ফেমাছ আৰু ধুনীয়া হিল ষ্টেচনৰ বিষয়ে, যাক আমি সকলোৱে দাৰ্জিলিং বুলি জানো। এই ভিডিঅ'টোত আপুনি জানিব পাৰিব দাৰ্জিলিং কেনেকৈ যাব, দাৰ্জিলিঙত গৈ ক'ত থাকিব, ইয়াত খোৱা লোৱাৰ ব্যৱস্থা কি আছে, তাত গৈ ক'ত ক'ত ফুৰিব আৰু এণ্ডিঙত ইয়াৰ বাজেট কিমান হ'ব, সকলো কথা ষ্টেপ বাই ষ্টেপ জানিব পাৰিব। গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণ চাব। এতিয়া ফাৰ্ষ্ট জানি লওঁ আপুনি দাৰ্জিলিং কেনেকৈ যাব। আপুনি দাৰ্জিলিং বাছ, ফ্লাইট আৰু ট্ৰেইন এই তিনিটা মাধ্যমৰ এটা মাধ্যমেৰে যাব পাৰিব। আপুনি যদি বাছেৰে দাৰ্জিলিং যাব বিচাৰে তেন্তে শিলিগুৰি, নিউ জলপাইগুৰি, বাগডোগৰা, গেংটক, কলকাতাৰ পৰা ডাইৰেক্ট বাছ দাৰ্জিলিঙলৈ পোৱা যায়। শিলিগুৰি বাছ ষ্টেণ্ডৰ পৰা দাৰ্জিলিঙৰ ডিষ্টেঞ্চ 65 কিলোমিটাৰ হয় আৰু বাছেৰে যাবৰ কাৰণে চবতকৈ নিয়াৰেষ্ট বাছ ষ্টেচন এইটোৱে হয়। যদি আপুনি ট্ৰেইনেৰে দাৰ্জিলিং আহিব বিচাৰে তেন্তে দাৰ্জিলিঙৰ নিয়াৰেষ্ট ষ্টেচন হৈছে নিউ জলপাইগুৰি। নিউ জলপাইগুৰিলৈ আপুনি ভাৰতৰ সকলো ঠাইৰ পৰাই প্ৰায় ডাইৰেক্ট কানেক্টিভিটি ট্ৰেইন পাই যাব। আপুনি নিউ জলপাইগুৰিত নামি তাৰ পৰা প্ৰাইভেট টেক্সি লৈ বা শ্বেয়াৰ টেক্সি লৈ বা বাছেৰে দাৰ্জিলিঙলৈ যাব পাৰিব। নিউ জলপাইগুৰিৰ পৰা দাৰ্জিলিঙৰ ডিষ্টেঞ্চ প্ৰায় 70 কিলোমিটাৰ হয়। নিউ জলপাইগুৰিৰ পৰা আপুনি প্ৰাইভেট টেক্সি ল'লে কষ্ট পৰিব 4,000 টকাৰ পৰা 5,000 টকালৈ আৰু শ্বেয়াৰ টেক্সি ল'লে 400 ৰুপিছৰ পৰা 500 ৰুপিছৰ ভিতৰত লোৱা হয়। আৰু বাছেৰে যাব বিচাৰিলে নিউ জলপাইগুৰিৰ পৰা আপুনি শিলিগুৰি বাছ ষ্টেণ্ডলৈ যাব লাগিব, তাৰ পৰা ডাইৰেক্ট বাছ আপুনি দাৰ্জিলিঙলৈ পাই যাব। তাৰ ভাড়া 70 টকাৰ পৰা 100 টকাৰ ভিতৰত লোৱা হয়। তাৰ উপৰিও নিউ জলপাইগুৰিৰ পৰা দাৰ্জিলিং যাবৰ কাৰণে আৰু এটা ভাল অপশ্যন আছে, সেইটো হৈছে টয় ট্ৰেইন। টয় ট্ৰেইনে গ'লে আপুনি দাৰ্জিলিঙলৈ প্ৰায় 6 ঘণ্টামান টাইম লাগে আৰু এই টিকেট আপুনি IRTC বুকিং এপছৰ পৰাহে বুক কৰিব পাৰিব। আৰু যদি আপুনি ফ্লাইটৰ দ্বাৰা যাব বিচাৰে তেন্তে দাৰ্জিলিঙৰ নিয়াৰেষ্ট এয়াৰপৰ্ট হৈছে বাগডোগৰা এয়াৰপৰ্ট। বাগডোগৰা এয়াৰপৰ্টৰ পৰাও দাৰ্জিলিঙৰ ডিষ্টেঞ্চ প্ৰায় 70 কিলোমিটাৰ হয়। ইয়াৰ পৰাও আপুনি শ্বেয়াৰ টেক্সি বা প্ৰাইভেট টেক্সি আৰু বাছৰ দ্বাৰা দাৰ্জিলিঙলৈ যাব পাৰিব। এতিয়া জানিলোঁ দাৰ্জিলিং পোৱাৰ পিছত তাত ক'ত আৰু কিমান বাজেটত আপুনি থাকিব পাৰিব। দাৰ্জিলিং পোৱাৰ পিছত আপুনি প্ৰায় সকলোতে হোটেলটো পাব, কিন্তু আপুনি গান্ধী ৰোড বা মল ৰোডৰ ওচৰত ল'লে আপোনাৰ সুবিধা হ'ব, কাৰণ এই ঠাইত আপুনি হোটেল ল'লে সকলো ঠাইত ইজিলি আপুনি ফুৰিব পাৰিব। গান্ধী ৰোড বা মল ৰোডত আপুনি 800 টকাৰ পৰা 8,000 টকাৰ ভিতৰত সকলো ধৰণৰ হোটেল পাই যাব। আপুনি আপোনাৰ বাজেটৰ হিচাপত যিকোনো ঠাইত থাকিব পাৰিব। তাৰোপৰিও আপুনি যদি চলো ট্ৰেভেলাৰ হয় তেনেহ'লে ইয়াত থাকিবৰ কাৰণে আপুনি হোষ্টেলো পাই যাব, যাৰ পাৰ পাৰ্চন লোৱা হয় 400 ৰুপিজ। যদি এতিয়া খোৱা লোৱাৰ কথা কওঁ তেন্তে দাৰ্জিলিঙত আপুনি হোটেলৰ তলতে ওচৰে পাঁজৰে সকলো ধৰণৰ খোৱা লোৱাৰ কাৰণে ৰেষ্টুৰেণ্ট ধাবা পাই যাব। ইয়াত আপুনি ভেজ, নন ভেজ, চাউথ ইণ্ডিয়ান, নৰ্থ ইণ্ডিয়ান সকলো ধৰণৰ খাদ্যই পাই যাব। এতিয়া আমি জানিলোঁ দাৰ্জিলিঙত ক'ত আৰু কেনেকৈ ফুৰিব যাব। তাত ভিজিট কৰিবলগীয়া প্লেচবোৰ হ'ল, প্ৰথমতে জানিলোঁ আপুনি দাৰ্জিলিঙৰ কিমান দিনৰ ট্ৰিপ বনাব। দাৰ্জিলিঙৰ সকলো প্লেচ ভিজিট কৰিবৰ কাৰণে আপুনি প্ৰায় 3 দিনৰ ট্ৰিপ বনাব লাগিব। এতিয়া আমি জানিলোঁ ডে বাই ডে আপুনি কি কি ঠাই ভিজিট কৰিব। ডে ওৱানত প্ৰথমতে আপুনি ফাৰ্ষ্ট ঘুম মনিষ্ট্ৰী যাব পাৰে। এই মনিষ্ট্ৰী বহুত ফেমাছ আৰু পবিত্ৰ হয়। দাৰ্জিলিঙত অহা প্ৰায়বোৰ মানুহ এই ঠাই ভিজিট কৰিব যায়। ইয়াৰ নেক্সট আপুনি যাব পাৰে থাৰে ৰেল মিউজিয়াম। ইয়াত গৈ আপুনি দাৰ্জিলিঙৰ ট্ৰেইনৰ বিষয়ে বহুত হিষ্ট্ৰী জানিব পাৰিব। ইয়াৰ নেক্সট আপুনি যাব পাৰে বাটাচিয়া লুপ। বাটাচিয়া লুপ ইণ্ডিয়ান আৰ্মীৰ গোৰ্খা চলজাৰক ডেডিকেটেড কৰা হৈছে। ইয়াৰ এণ্ট্ৰি ফিজ 30 ৰুপিজ লোৱা হয়। বাটাচিয়া লুপ দাৰ্জিলিঙৰ সকলোতকৈ ফেমাছ টুৰিষ্ট প্লেচৰ ভিতৰত এখন হয়। বাটাচিয়া লুপৰ ভিউবোৰ বহুত ধুনীয়া হয়। ইয়াত গৈ আপুনি ধুনীয়া ধুনীয়া ফটো ক্লিক কৰিব পাৰিব। ইয়াৰ নেচাৰ বিউটিৰ কাৰণে সকলো টুৰিষ্ট ইয়াত এট্ৰেক্ট হয়। এইচব প্লেচ আপুনি টয় ট্ৰেইনেৰেও কভাৰ কৰিব পাৰিব, যি আপোনাৰ কাৰণে বহুত ধুনীয়া এক্সপিৰিয়েঞ্চ হ'ব। টয় ট্ৰেইনে জয়ৰাইড নামৰ অপশ্যনেৰে আপোনাৰ এইচব প্লেচৰ চাইট চিনিং কৰায়। এই ৰাইডত আপুনি দাৰ্জিলিঙৰ পৰা ষ্টাৰ্ট হৈ বাটাচিয়া লুপৰ মাজেৰে গৈ ঘুম মনিষ্ট্ৰীলৈ লৈ যোৱা হয়। এই ৰাইডৰ ডিষ্টেঞ্চ প্ৰায় 16 কিলোমিটাৰ হয়। এইচব প্লেচ কভাৰ কৰাৰ পিছত আপুনি তাৰ নেক্সট সেইদিনাই ৰক গাৰ্ডেনত যাব পাৰিব। ৰক গাৰ্ডেন দাৰ্জিলিঙৰ পৰা প্ৰায় 10 কিলোমিটাৰ ডিষ্টেঞ্চত আছে। এই গাৰ্ডেনখন পাহাৰ আৰু শিলবোৰ কাটি বনোৱা হৈছে। ইয়াৰ ভিতৰত আপুনি ৱাটাৰফল, পাইনৰ গছ আৰু ধুনীয়া নেচাৰ বিউটি দেখা পাব। এই ৰক গাৰ্ডেনৰ এণ্ট্ৰি ফিজ হৈছে 20 ৰুপিজ। তাৰ পাছত আপুনি গধূলি মল ৰোডত যাব পাৰে। গধূলি সময়ত আপুনি মল ৰোডত শ্বপিং কৰিব পাৰিব, তাত ষ্ট্ৰীট ফুডবোৰৰ এনজয় কৰিব পাৰিব। গধূলি আপুনি মল ৰোড এক্সপ্ল'ৰ কৰাৰ পাছত ডে ওৱান আজিলৈ শেষ হ'ল। তাৰ পাছত আপুনি নেক্সট ডে আৰ্লি মৰ্ণিং টাইগাৰ হিলত যাব পাৰে। টাইগাৰ হিল দাৰ্জিলিঙৰ পৰা প্ৰায় 13 কিলোমিটাৰ ডিষ্টেঞ্চত আছে। এই ভিউ পইণ্টটো আপুনি ছানৰাইজ ভিউ পইণ্ট বুলিও কোৱা হয়। ইয়াৰ পৰা আপুনি
sunrise huwa dhuniya view dekha pabo jar karone apuni ratipa hunkale aibo lagibo tar upor ei viewpointor pora apuni Kanchenjunga porbotor adbhut view dekha pabo iyar next apuni jabo pare Lama Hatha Eco Park jodi apuni family loko travel kori ase tente ei parkor nishchoi jabo ei parkon bohut dhuniya hoy aru ei parkor distance Darjeeling or pora pray 20 km hoy ei parkor entry ticket hoyche 30 rupees iyar next apuni jabo pare Darjeeling Zoo ei zoo bengal tiger karone bikkhat hoy ei zoo honot bengal tiger or uporu lal panda sabor karone bohut tourist yaloi ahe aru iyar timing or kotha kole ratiba 8:30 tar pora goduli 4:30 tar lo khula thake iyar entry ticket 20 taka lua hoy aru biroshpoti bare ei siriahana bondo thake iyar next apuni Darjeeling or Rangit Valley ropeway uthibo paribo ei ropeway Darjeeling zoo pora 2 km distance or ase aru Darjeeling city pora 5 km distance or ase ei ropeway ডাঙৰ মানুহৰ টিকেট 260 টকা লোৱা হয় আৰু সৰু লৰাৰ কাৰণে 130 ৰুপিছ লোৱা হয় ৰোপৱেৰ পৰা আপুনি সাহৰ বাগান Darjeeling চিটিৰ ভিউ ওপৰৰ পৰা ভালকৈ দেখা পাব ইয়াৰ ওপৰিও আপুনি ইয়াৰ নেচাৰেল বিউটি এনজয় কৰিব পাৰিব ইয়াৰ পিছত ডে 2 আপোনাৰ ইয়াতে শেষ হ'ল তাৰ পাছত আপুনি হোটেলত গৈ ষ্টে কৰিব পাৰিব নেক্সট ডে ডে 3 আপুনি মিৰিক যাব পাৰে যি Darjeeling-ৰ পৰা প্ৰায় 40 কিলোমিটাৰ ডিষ্টেন্সত আছে মিৰিক পোৱাৰ পিছত আপুনি নেপালৰ ভিউ দেখা পাব তাৰ পৰা কারণ মিরিক নেপাল বর্ডারৰ ওচৰতে আছে ইয়াৰ নেচাৰেল বিউটি সে আপুনি খুব ভাল পাব ইয়াৰ চাৰিফালে আপুনি বহু ধৰণৰ ফটো ক্লিক কৰিব পাৰিব ইয়াৰ নেক্সট আপুনি পশুপতি বর্ডারত যাব পাৰিব পশুপতি বর্ডাৰ সাধাৰণতে নেপাল বর্ডার হয় ইয়াত গৈ আপুনি শপিং কৰিব পাৰিব লগতে নেপালৰ অলপ সলপ ঠাই ভিজিট কৰিব পাৰিব ডে 3 এই সব প্লেস ভিজিট কৰাৰ পিছত আপুনি নিজৰ হোটেললৈ যাব পাৰে বা নিজৰ ঠাইলৈ ৰিটার্ন হ'ব পাৰিব এই সব ঠাই ভিজিট কৰিবৰ কাৰণে আপুনি টেক্সি ভাড়া কৰিব লাগিব জি টেক্সি আপুনি ঘণ্টা ঘৰত পাই যাব এতিয়া জানিলো Darjeeling অহাৰ কাৰণে বেষ্ট টাইম হৈছে Darjeeling-ত আপুনি যিকোনো টাইমতে আহিব পাৰিব পিক টাইম বুলি ক'লে মার্চৰ পৰা জুন মাহলৈ ধৰা হয় Darjeeling আহি পোৱাৰ পিছত আপোনাৰ পাৰ পারসন এজনৰ 8000 পৰা 10000 টকালৈ খৰচ হ'ব এয়া আছিল Darjeeling-ৰ সম্পূৰ্ণ ভ্ৰমণৰ জানিবলগীয়া কথা আজিলৈ কেৱল এইখিনিয়ে ভিডিঅটো কেনেকুৱা লাগিছে জনাব যদি এনেকুৱা ধৰণৰ ভিডিঅ চাই ভাল পায় তেনহলে আহিবলগীয়া ভিডিঅবোৰ চাবৰ কাৰণে চেনেলটো লাইক শেয়ার আৰু সাবস্ক্রাইব কৰি দিব